টিয়কৰ ভগামুখ পিষ্টলৰ হৈতে গুলি উদ্ধাৰ কৰা হৈছে। টিয়ক আৰু ভগামুখ আৰক্ষীৰ যুটীয়া অভিযানত উদ্ধাৰ কৰা হৈছে মাৰণাস্ত্ৰখিনি। উদ্ধাৰ কৰা হৈছে 7.62 পিষ্টল আৰু এটা মেগজিন আৰু লগতে চাৰি যায় গুলি। ভগামুখ লাহোৱাল নৱজ্যোতি বৰকটকী নামৰ এজনৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে মাৰণাস্ত্ৰ। গ্ৰেপ্তাৰ কৰা হৈছে নৱজ্যোতি বৰকটকী ওৰফে কালিয়া। টিয়কৰ খবৰ, টিয়কৰ এই ঘটনাটোৱে গোটেই অঞ্চলটোতে ভগামুখত ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। ক'ৰ পৰা এই লোকগৰাকীয়ে পিষ্টল লাভ কৰিলে, কেনেকৈ লাভ কৰিলে কথাবোৰ আহিছে, চৰ্চা হৈছে। টিয়কৰ ভগামুখত পিষ্টলৰ সৈতে গুলি উদ্ধাৰ কৰা হৈছে। টিয়ক আৰু ভগামুখ আৰক্ষীৰ যুটীয়া অভিযানতে উদ্ধাৰ কৰা হৈছে মাৰণাস্ত্ৰ। উদ্ধাৰ কৰা হৈছে 7.62 পিষ্টল, লগতে এটা মেগজিন আৰু চাৰি যায় গুলি। ভগামুখ লাহোৱাৰ যি নৱজ্যোতি বৰকটকী নামৰ ব্যক্তিজন, তেওঁৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে মাৰণাস্ত্ৰ। দৰঙত প্ৰবঞ্চকক 5 বছৰৰ কাৰাদণ্ড। দৰঙৰ মুখ্য ন্যায়াধীশ মমতা ভাদানীয়ে প্ৰবঞ্চকক বিহিলে 5 বছৰৰ কাৰাদণ্ড। জলসম্পদ বিভাগৰ চাকৰি দিম বুলি কৈ কেইবাজনো লোকৰ পৰা 1.5 লাখ টকা পৰ্যন্ত সংগ্ৰহ কৰিছিল জলসম্পদ বিভাগৰ কৰ্মচাৰীগৰাকীয়ে। পৰৱৰ্তী সময়ত চাকৰি দিব পৰা নাছিল আৰু 2016 চনতে চিপাঝাৰৰ নায়কপাৰা গাঁৱৰ সুৰেন শৰ্মাৰ পুত্ৰ জিৎ কুমাৰ শৰ্মাৰ ওপৰত চিপাঝাৰত চিপাঝাৰ পুলিচ ষ্টেচনৰ 718/16 নম্বৰৰ ভিত্তিত প্ৰবঞ্চনাৰ অৰ্থাৎ 420ৰ গোচৰ ৰুজু কৰিছিল ভুক্তভোগী পৰিয়ালে। 5 বছৰ আদালতত মোকৰ্দমা চলাৰ অন্তত বুধবাৰে মঙলদৈ আদালতে জিৎ কুমাৰ শৰ্মাক 5 বছৰৰ কাৰাদণ্ডৰ শাস্তি দিয়ে আৰু জিৎ কুমাৰ শৰ্মা মঙলদৈ জলসম্পদ বিভাগৰ উপ অভিযন্তা। মাননীয় দৰং জিলাৰ মুখ্য ন্যায়িক দণ্ডাধীশ মহোদয়াই জিৎ শৰ্মা নামৰ এজন দোষীক 5 বছৰৰ সশ্ৰম কাৰাদণ্ড আৰু 1 লাখ টকা জৰিমানা, অনাদায় আৰু 1 বছৰ সশ্ৰম কাৰাদণ্ড বিহাৰ যিটো ৰায় দিলে শুনি বৰ সন্তোষ পাইছোঁ। কাৰণ এই চাকৰিৰ নামত যিখন বেহা চলি আছে আমাৰ সমাজত, এই বেহাখন যে মানে সাৰি যাব পৰা বিধৰ অপৰাধ নহয়, সেই কথাটো আজি সমাজলৈ এটা মেছেজ গ'ল। দীঘলীয়া হ'ল বিচাৰ পদ্ধতি কোভিড-19 বা অন্যান্য কাৰণত, কিন্তু দুখীয়া শাস্তি পাইছে এইটো কাৰণে হেৰি। তাৰ লগতে আমাৰ সেই কোৰ্টত যিজন আমাৰ এডিশ্যনেল পাব্লিক প্ৰচিকিউটৰ আছে মিনাল নাথ, তেওঁ কেছটো সঠিকভাৱে চলোৱাৰ কাৰণে মই তেওঁক শলাগ লৈছোঁ। ইফালে মঙলদৈৰ জে এন শৰ্মা মেমৰিয়েল হাস্পাতালত ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ। মঙলদৈৰ হাউলিৰ লংকেশ্বৰ ডেকাৰ মৃত্যুৰ পিছতে চিকিৎসালয়খনৰ বিৰুদ্ধে গাফিলতিৰ গুৰুতৰ অভিযোগ আনে পৰিয়ালৰ লোকে। চিকিৎসকৰ গাফিলতিৰ বাবে লোকজনৰ মৃত্যু ঘটা বুলি অভিযোগ কৰিছে পৰিয়ালে। ঘটনা সন্দৰ্ভত মঙলদৈ আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত। যথেষ্ট এক উত্তেজনাৰ সৃষ্টি হয় হাস্পাতালখনত আৰু মঙলদৈৰ এখন জে এন শৰ্মা মেমৰিয়েল হাস্পাতাল, জে এন শৰ্মা মেমৰিয়েল হাস্পাতালখনত ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি তীব্ৰ উত্তপ্ত পৰিস্থিতি। মঙলদৈৰ হাউলিৰ আচলতে লংকেশ্বৰ ডেকা নামৰ ব্যক্তিগৰাকীৰ মৃত্যু ঘটিল চিকিৎসালয়খনৰ বিৰুদ্ধে। মৃত্যুৰ পিছতে ব্যক্তিগৰাকীৰ গাফিলতিৰ অভিযোগ তুলিছে পৰিয়ালৰ লোকে। চিকিৎসকৰ গাফিলতিৰ ফলতেই লোকজনে মৃত্যুক সাৱটিলে বুলি অভিযোগ আনিছে পৰিয়ালে আৰু ঘটনা সন্দৰ্ভত মঙলদৈ আৰক্ষীয়ে আৰম্ভ কৰিছে ইতিমধ্যে তদন্ত। আমাৰ দিনৰ ভাগত তেওঁ ভালে আছে, আমি কালিৰ লগত খুৰাৰ লগত কথা পাতিছোঁ, খুৰাই কৈছে মোক অহাকালি অপাৰেশ্যন হোৱাৰ কথা আছে, তেওঁলোকে কৈছে যে খুৰাই কৈছে এইটোৱে কৈছে মোৰ অহাকালি হেৰি হোৱাৰ অপাৰেশ্যন হোৱাৰ কথা আছে, তেওঁলোকে চাই মেলি অপাৰেশ্যন কৰিব। কিন্তু ইতালী খুৰা আমাৰ মোৰ লগত ভালে কথা পাতিছে, প্ৰথম ৰাতিপুৱালৈ খুৰাক আমাৰ 10টা বজাত ইয়ালৈ আনিছে, অনাৰ পিছত খুৰাক এতিয়া গম পাইছে যে ৰং টিংপেনৰ কাৰণে। পৰৱৰ্তী খবৰ, শুভাৰম্ভ হোৱাৰ প্ৰায় 2 মাহৰ পিছতে চিৰাল ফাট মেলিছে লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ বিভিন্ন ভৱনত। লখিমপুৰ চিকিৎসা মহাবিদ্যালয়খনৰ ভৱনসমূহত প্ৰকাণ্ড প্ৰকাণ্ড ফাট মেলা দেখিবলৈ পোৱা গৈছে। প্ৰশাসনিক ভৱনৰ পৰা অন্যান্য ভৱনৰ সমূহতো দেখিবলৈ পোৱা গৈছে চিৰাল ফাট। গৌতম কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেডে 500 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিল চিকিৎসা মহাবিদ্যালয়খন। ফেব্ৰুৱাৰী মাহৰ 15 তাৰিখে মুখ্যমন্ত্ৰীয়ে মুকলি কৰিছিল এই চিকিৎসা মহাবিদ্যালয়খন, কিন্তু মুকলি কৰাৰ 2 মাহৰ পিছতে সকলোবোৰ ভৱনৰ দেৱালত চিৰাল ফাট মেলা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লখিমপুৰৰ বিভিন্ন সংগঠনে দাবী তুলিছে এই ঘটনাৰ উচিত তদন্তৰ, নিম্নমানৰ সামগ্ৰীৰে নিৰ্মাণ কৰাৰ পৰিণতিতে চিকিৎসা মহাবিদ্যালয়খনৰ দেৱালসমূহত চিৰাল ফাট মেলিছে বুলি দাবী তুলিছে দল সংগঠনে।
500 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা লক্ষিমপুর মেডিকেল শুভারম্ভ হওয়ার দুমানহতে তাত থাকা দেওয়াল সমূহ বৃহৎ বৃহৎ ফাট ওলা পরিলক্ষিত হয়ে দেখা পরিলক্ষিত হয়েছে। এই মেডিকেল কলেজখন নির্মাণ করা গৌতম কনস্ট্রাকশন নামের কোম্পানিটিয়ে তাত ব্যবহার করা সামগ্রীসমূহ অতি নিম্ন মানদণ্ড ব্যবহার করা সামগ্রীসমূহ ব্যবহার করেছে, যার বাবে এই দেওয়ালসমূহ ইতিমধ্যে ফাট মেলিছে। আমি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আর লক্ষিমপুর জেলা উপায়ুক্ত দেবক অনুরোধ জানাইছে যে অতি শীঘ্রে এই গৌতম কনস্ট্রাকশন কোম্পানির তদন্ত ব্যবস্থা গ্রহণ করব লাগে আর তদন্ত দুঃখাবস্থ হলে এই গৌতম কনস্ট্রাকশন কোম্পানিটি অতি শীঘ্রে ব্ল্যাকলিস্ট করব লাগে আর ইয়ার জড়িত থাকা সরকারি বিষয়া সকলকে কঠোর ব্যবস্থা গ্রহণ করব লাগে।